বজাৰ দেখুৱালোঁ এবাৰ হাঁহৰ বজাৰ দেখুৱাই যাৰ গাঁও প্ৰত্যেক মঙলবাৰ আৰু শনিবাৰ মেগী প্ৰত্যেক মঙলবাৰ আৰু শনিবাৰে বজাৰ হয়। গাহৰি ওলায়, লোকেল মুৰ্গী ওলায়, লোকেল হাঁহ ওলায়। বৰ্তমান ৰাস্তাৰ কাম চলি থকাৰ কাৰণে বজাৰখন ইমান ভালকৈ বহা নাই বাৰু। লক্ষী মন্দিৰ হয়, অঁ ব্ৰইলাৰ দোকান, এইখন চিভিল হয়। আমি আহিছোঁ যুগ যুগ ধৰি গাঁৱে ভূঞে চহৰে নগৰে দেশে বিদেশে পাহাৰী বন্দৰে ঘূৰি ঘূৰি অজস্ত ৰোগাক্ৰান্ত মানুহৰ সহজ সৰল হাতে হাতে মাৰিব লাগিব না এনেকৈ মাৰিব নোৱাৰিলে ইয়াতে অটো ষ্টেণ্ড হয়। এইটো আপোনাৰ অটো ষ্টেণ্ড হয়, মৰিগাঁৱলৈ যাব পাৰি আৰু এইফালে জাগীৰোডলৈ যাব পাৰি। এইটো অটো ষ্টেণ্ড।